Hello guys, welcome back. আজি মই বাইক এটা বনাইছো যোনটো বাইক হ'ল Hyosung GT250R বাইকটো প্ৰবলেম হ'ল মানে যোনটো মেগনেট কইল থাকে সেই কইলটো মানে অলপ শ্বৰ্ট হৈ গৈছে সেইকাৰণে বাইকটো মানে কি পিকআপ দিলে মানে পিকআপটো মিছ কৰে মানে আপুনি ধৰ পিকআপ গৈ আছে মাজত মানে স্ল'নেছ মানে পুৰা হৈ যায় আকৌ কমি যায় এই প্ৰবলেমটো মানে হোৱাৰ কাৰণে মই মানে আজি বাইকটো খুলিলোঁ চব খোলা হ'ল আৰু কইলটো মই ৱাইণ্ডিং কৰিবলৈ মেকানিক ঠাইত দি আহিছোঁ মানে ইভিনিং মান পাম পাৰ্ট দুটা হ'ব মানে এইখন এটা পাৰ্ট আৰু ফিটিং কৰা এখন পাৰ্ট হ'ব চ' এতিয়া মই এটা অলপ ৰাখোঁ বাইকটো বনাম আপোনালোকক দেখাম কেনেকুৱা কি হৈছিলে আমি এতিয়া মোবিল ডাউন দি আছোঁ ইয়াত দেখা পাইছে আপোনালোকে মোবিল ডাউন দিয়া আৰু মোবিলটো বহুত কুলা হৈ গ'ল আৰু চেঞ্জ কৰা টাইমো হৈছে আৰু বেমাৰটো কি কাৰণে হৈছিলে আমি কভাৰটো খোলাৰ পিছতে গম পাম কভাৰটো খুলি আছোঁ এতিয়া দেখিছেই আপোনালোকে আৰু পিকআপটো কি কাৰণে বাঢ়ি যায় প্ৰব্লেমটো চব গম পাম চাই থাকক দেখিছে আপোনালোকে আমি কভাৰটো খুলি ল'লোঁ আৰু কভাৰটো খোলাৰ পিছত এতিয়া আমি ৰেঞ্চ লৈ নটটো খুলি আছোঁ কাৰণ মানে যি টাইট দিছে মেকানিককেইটাই নটবোৰ সেইকাৰণে আমি এক্সট্ৰা ৰেঞ্চ দি খুলিব লগা হ'ল আৰু কাৰণটো কি কাৰণে হৈছিলে মানে এবাৰ মেকানিক ঠাইত লৈ গৈছিলোঁ তেতিয়া মানে সিহঁতে কিবা এটা কাৰণত মানে এই যোনটো কইল লাগি থকা কভাৰটো মানে খুলিছিলে তেতিয়া চাগে সিহঁতে মেগনেট কইলটো মানে ভালকৈ ফিটিং কৰা নাই মানে যোনটো তাৰ জাগাত বহিব লাগে চেফত সেই চেফত সিহঁতে টাইট নকৰাৰ কাৰণে মানে অলপ মানে ওখ চাপৰ হৈ গ'ল নেকি তাৰ কাৰণে মানে কি হ'ল কইলটো মানে গৈ এই যোনটো মেগনেটবিলাক বস্তু আছে মেগনেটত মানে লাগি গ'ল তাত লগাৰ কাৰণে কইলটো মানে শ্বৰ্ট হৈ গ'ল আৰু শ্বৰ্ট হোৱাৰ কাৰণে এতিয়া গাড়ীটো কি হ'ল পিকআপ মানে বাঢ়ি যায় কমি যায় মানে কাৰেণ্টটো কোনোবা টাইমত বেছি হৈ যায় আকৌ কম হৈ যায় কাৰণে গাড়ীটো মানে পিকআপটো কমি যায় বাঢ়ি যায় আৰু কাৰণ মানে পিকআপ অহা এইটো কাৰ্পেটাৰ কাৰণে হ'ব বাট এইটো কাৰণে নহয় কাৰণ ইনজেক্টৰ আছে আৰু যোনে তেলত টেংকিত মটৰ আছে এই মটৰটো মানে কি কোনোবা টাইমত বেছিকৈ ঘূৰে তেতিয়া মানে তেলটো বেছিকৈ ইঞ্জিনত গুচি যায় তাৰ বাবে মানে কি কয় গাড়ীটো মানে পিকআপ কমে বাঢ়ে এনেকুৱা হৈ যায় সেইকাৰণে আমি এতিয়া কইলটো খুলিছোঁ কইলটো খোলাৰ পিছতে গম পাইছোঁ যে এইটো মানে কইলটো শ্বৰ্ট হৈ গ'ল শ্বৰ্ট হোৱাৰ কাৰণে এতিয়া প্ৰব্লেমটো হৈছে এতিয়া আমি মানে কইলটো কি কৰিছোঁ খুলি পেলাই মানে কইলটো মেকানিক ঠাইত লৈ যাম মেকানিকে নতুনকৈ কইলটো পকাই দিব কইলটো যোনটো মানে শ্বৰ্ট হৈ গৈছিলে সেই কইলটো আকৌ নতুনকৈ মেকানিকে ৱাইণ্ডিং কৰিব তেতিয়া মানে প্ৰব্লেমটো ছল্ভ হ'ব পাৰে নহ'ব পাৰে নাজানো কাৰণ এইটো কইলটো লগোৱাৰ পিছতে আমি ষ্টাৰ্ট দি চলাই চাব লাগিব তাৰপিছত বাইকটো যদি পিকআপ মানে একে লেভেল থাকে তেতিয়া গম পাম যে এইটো মানে কইলৰ কাৰণে প্ৰব্লেম আছিলে আৰু একচুৱেলি মোৰ মতে কইলৰ কাৰণে প্ৰব্লেম হ'বলৈ কাৰণ বাইকটো ফুল্লি ডিচি বাইক হয় যেনেকুৱা পালচাৰ 220 তাত আপোনালোকে বেটাৰী নাথাকিলেও মানে বাইকটো ঠেলিলে ষ্টাৰ্ট হৈ যায় আৰু চলাব পাৰে ইয়াৰ এনেকুৱা নহয় মানে বেটাৰী থাকিব লাগিব গাড়ীৰ ভিতৰত বেটাৰী যেতিয়ালৈকে আপুনি চাৰ্জ নহ'ব আৰু নাথাকিব তেতিয়ালৈকে আপোনালোকে গাড়ীটো চলাবও নোৱাৰিব আৰু ষ্টাৰ্টো দিব নোৱাৰিব সেইকাৰণে মোৰ এইটো কইলৰ প্ৰব্লেম হ'লে আগতো মানে এবাৰ বেটাৰীৰ কাৰণে প্ৰব্লেম আছিলে মানে কি বেটাৰীটো পূৰা মানে ডেমেজ হৈ গৈছে আৰু মানে বাইকটো এনেকুৱা হৈ যায় মানে পিকআপ হৈ যায় কমি যায় আৰু চ' আপোনালোকে দেখা পালে এতিয়া আমি কইলটো খুলিলোঁ দেখিছে অলপ শ্বৰ্ট হোৱাৰ কাৰণে কি এনেকুৱা হৈ গৈছে কইলটো আৰু ইয়াত হিউচাং বাইকটো মানে পাৰ্টছ পোৱা নাযায় কাৰণ ইয়াত এনেকুৱা বাইকটো কাৰো নাই আৰু মেকানিকো মানে বনাবলৈ অলপ টান পায় কাৰণ পাৰ্টছ চাৰ্জ নাপায় যদি এতিয়া এনেই খুলিব এতিয়া খোলাটো এনেই ইমান টাইম লছ হ'ব আৰু পাৰ্টছ নাপায়তো এনেই বেকাৰ হিউচাং GT250R প্ৰব্লেমটো আমি গম পালোঁ এতিয়া প্ৰব্লেমটো কি হৈছিলে মানে যোনটো এইটো কইল মানে মেগনেট দেখিছে সেই নটটো মানে টাইট দিয়া নাছিলে কাৰণে গৈ পেলাই এইটো কইলটোত লাগি গ'ল কইলটোত লগাৰ কাৰণে কি হ'ল কইলটো মানে শ্বৰ্ট হৈ গ'ল তাৰ কাৰণে মানে বাইকটো এতিয়া প্ৰব্লেম হৈ গ'ল এতিয়া সেনে কিবা এটা কাৰণত মানে খুলিছিলে এইটো মানে কিবা এটা বনাব দিছিলোঁ তেতিয়া সেনেকৈ টাইট দিয়া নাছিলে কাৰণে এতিয়া হৈ গ'ল প্ৰব্লেমটো গৈ কইলটোত লাগি গ'ল আৰু কইলটোত লগাৰ কাৰণে এতিয়া বাইকটো মানে কি পিকআপ হয় কমে সেইকাৰণে বাইকটো আমি আজি নিজে খুলিছোঁ আৰু এতিয়া মেকানিক ঠাইত লৈ পেলাই নতুনকৈ কইলটো লগোৱাৰ পিছত আৰু প্ৰব্লেম ছল্ভ হৈ যাব। চ' আজিৰ কাৰণে ইমানতে, কাৰণ নেক্সট
পাৰ্টত গাড়ীটো ফিটিং কৰা কইলটো কি হৈছিলে মানে চাওক কোৱা যাব যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো সো বাই